ফ্ৰেঞ্চ কেইবাদিনৰ মূৰত আজি আমি থাৰ্ড ক্লাছটো ষ্টাৰ্ট কৰিম। ইতিমধ্যে আমাৰ দুটা ক্লাছ গৈছে আৰু আমি এতিয়ালৈকে যিখিনি ডিছকাছ কৰিলোঁ সেইখিনি আছিলে ভেক্টৰছৰ লগত ৰিলেটেড ডিছকাশ্যন আছিল। আৰু আমি লাষ্ট ক্লাছটো স্পেচিয়েলি তহঁতে ডিটেইল চাবি, আমি তাৰ পিছৰ পাৰ্টখিনি ষ্টাৰ্ট কৰিম, হ'ব? আজি এতিয়া চা, ভেক্টৰছ আমি এতিয়ালৈকে যিখিনি পঢ়িলোঁ জাষ্ট চিম্পলি মই ফৰ্মুলাটো শিকাই দিম আৰু মিনিংটো বুজাই দিম, তাৰপিছত আমি ফাৰ্ডাৰ ইয়াৰ পিছৰ পাৰ্টটো কৰিম। হ'ল, ভেক্টৰছ এনেকুৱা বস্তু যিবিলাক ফিজিকেল কোৱান্টিটিৰ মেগনিচিউডৰ ডাইৰেকশ্যন থাকে তাক আমি ভেক্টৰ কোৱান্টিটি বুলি কওঁ। সেই ফ'ৰ্চ ইজ এ ভেক্টৰ কোৱান্টিটি, কাৰণ ফ'ৰ্চত মেগনিচিউডো থাকে, ডাইৰেকশ্যনো থাকে। এতিয়া ঘটনা হৈছে ভেক্টৰটো কেনেকৈ ৰিপ্ৰেজেণ্ট কৰা যায়, এনেকুৱা লাইনেৰে আমি ভেক্টৰ ৰিপ্ৰেজেণ্ট কৰোঁ। দিছোঁ, ধৰি ল'লোঁ এইটো ভেক্টৰ পি, এইটো এটা ভেক্টৰ কিউ। হ'ল, এতিয়া এই দুইটা ভেক্টৰ আমি এড কৰি এটা বনাব লাগে, দেট ইজ কল্ড ভেক্টৰ এডিশ্যন। এইটো বনোৱাৰ কনচেপ্টটো হ'ল যে পেৰেলেলোগ্ৰাম ল' অফ ভেক্টৰ এডিশ্যন বুলিও কয়। ফাৰ্ষ্ট প্ৰায়ৰিটি হ'ল আমি ইয়াক ইয়াৰ পৰা ইয়ালৈ দাঙি আনিব লাগিব, গতিকে আমি পেৰেলেলোগ্ৰাম এটা আঁকিম, আঁকি ইয়াৰ পৰা ইয়ালৈ উঠাই আনিম। হ'ল, এইটো যদি কিউ জানি বুজায় এইটো অলছো কিউ, ভেক্টৰ কিউ। এতিয়া চা, দিছ এইটো আমি চেম অৰ্ডাৰ বুলি কওঁ, গতিকে এই দুইটা লগ লগাবলৈ হ'লে আমি চেম অৰ্ডাৰত আনি ল'লোঁ। এতিয়া আমি ইয়াৰ ৰিজাল্ট টেনটো আঁকিব লাগে, ৰিজাল্ট টেনটো আঁকিব লাগিব, আৰু ই উপৰিত অৰ্ডাৰত থাকিব আৰু ৰিজাল্ট টেন আৰটো হ'ল এইটো। এই দুইটা ভেক্টৰৰ মাজৰ, ৰিমেম্বাৰ ওৱান থিং, পি আৰু কিউৰ মাজৰ এংগুলটো আমি জানিবই লাগিব, সেইটোক আমি নাম দিলোঁ থিটা। আমি ইয়াত তিনিটা ইনফৰ্মেশ্যন জানিব লাগিব, এই ভেক্টৰটোৰ লেংথটো, তাৰ মানে মেগনিচিউডটো জানো, এই ভেক্টৰটোৰ লেংথটো এইটোৱে হওক বা এইটোৱে হওক চেম, তাৰ মেগনিচিউডটো জানো। নেক্সট, দুইটা ভেক্টৰৰ মাজৰ এংগুল থিটাটো আমি জানিবই লাগিব, তেতিয়া আমি এই আৰ বোলা ভেক্টৰটোৰ বিষয়ে আমি ভালকৈ জানিব পাৰিম ইয়াৰ। হ'ল, আৰৰ মেগনিচিউড কি হ'ব, ডাইৰেকশ্যন কি হ'ব, তেতিয়াহে আমি জানিব পাৰিম। এতিয়া এই আৰৰ মেগনিচিউড হ'ল তহঁতৰ, তাৰ কাৰণে আমি লাষ্ট ক্লাছত ইলিজ কৰিছিলোঁ ডিছকাশ্যন, এইটো আমি পাৰ্পেণ্ডিকুলাৰ এটা টানিলোঁ, বঢ়াই দিলোঁ, এইটো থিতা হ'লে এইটো থিতা হ'ব। এতিয়া এই আৰ বোলা ভেক্টৰটো মেগনিচিউড, তাৰমানে লেংথটো কিমান হ'ব, তাৰ ফৰ্মুলা হ'ল বোলে এইটো আৰ ইজ ইকুৱেল টু ৰুট অভাৰ, এইটো এটা ডাইৰেক্ট মুখত কৰি দিবি, পি স্কুৱেৰ প্লাছ কিউ স্কুৱেৰ প্লাছ টুৱাইচ পি কিউ কছ থিতা। হয়, গতিকে মেগনিচিউডটো ওলাল, মেগনিচিউড উলিয়াবলৈ সদায় এইটো ফৰ্মুলা পাতিবি। এতিয়া যদি দুইটা ভেক্টৰ, এটা ভেক্টৰ এইপিনে আছে এটা এইপিনে আছে, যদি এই ভেক্টৰটো আহি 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 এইটোৰ সৈতে একেটা লাইনত আহি যায়, ইয়াৰ অৰ্থ হ'ল তাৰমানে দুইটা ভেক্টৰ চেম লাইনত আছে, চেম ডাইৰেকশ্যন, তেতিয়া অভিয়াছলি থিটাৰ ভেলু জিৰ' হ'ব। থিটাৰ ভেলু জিৰ' হ'লে এইটো ওৱান হৈ যাব, তেতিয়াহ'লে তহঁতে পাবি ডাইৰেক্টলি আৰ ইকুৱেল টু পি প্লাছ কিউ। তাৰমানে ইয়াৰ অৰ্থ হ'ল চেম ডাইৰেকশ্যনত দুটা ভেক্টৰ থাকিলে এড কৰিলেই টোটেলটো ওলায়, আৰু অপজিট ডাইৰেকশ্যনত যদি থাকে এনেকুৱা উল্টাকৈ গুচি গ'ল, 180 degrees আহিব, কছ 180 মানে হ'ল -1, তেতিয়া তহঁতে ইয়াত -1 পাতিলে তহঁতে পাবি আৰ ইজ ইকুৱেল টু পি মাইনাছ কিউ। তাৰমানে ডাঙৰটো বা সৰুটো মাইনাছ কৰিবি, বাছ সেইটোৱে কথা। আৰু যদি এইটো দুইটা ভেক্টৰ 90 degrees থাকে, এটা এনেকৈ আছে আৰু এটা এনেকৈ আছে, 90 degrees আছে, তেতিয়াহ'লে এইটো কছ 90 পাতি দিবি, কছ 90 মানে 0, তেতিয়া তহঁতে এই পাইথাগোৰাছৰ ফেমাছ ফৰ্মুলাটো পাই যাবি, ৰুট অভাৰ পি স্কুৱেৰ প্লাছ কিউ স্কুৱেৰ। আমি এইখিনিলৈকে লাষ্ট ক্লাছত ডিছকাছ কৰিছিলোঁ। এতিয়া আজি আমাৰ ফাৰ্ডাৰ, আমি ইয়াৰ পিছৰ পাৰ্টটো আমি ডিছকাছ কৰিম, সেইটো হ'ল মেগনিচিউড ওলাল। এতিয়া ৰিজাল্টেণ্ট ভেক্টৰটো ডাইৰেকশ্যন কেনেকৈ কৰিম, ডাইৰেকশ্যন, দেট ইজ কোৱাইট ইম্পৰ্টেণ্ট। এতিয়া আমি ডাইৰেকশ্যন উলিয়াম কেনেকৈ, ডাইৰেকশ্যন উলিওৱাৰ চাবি দেই, ডাইৰেকশ্যন কেনেকৈ বুজোৱা যাব, ধৰি লৈ এইটো চা, আমি পিকচাৰটো চাওঁ, এইটো আছিলে পি, এইটো আছিলে কিউ, এইটো ভেক্টৰ পি, এইটো আছিলে থিটা,
আমি রিজাল্টেন্ট ভেক্টর যেটো আর টু আছে এটো আপনার এইটু এইটো আছে আর গুলা ভেক্টর টু হয়ে গেল এইটু। এতিয়া আমাক লাগে এই আর গুলা ভেক্টর টু যে এইফালে আছে তই মানুহ এজনক কেনেকে বুঝাবি? তোক জানিবা কোনোবা এজনে সুধিলে যে রিজাল্টেন্ট ভেক্টর টু কোনফালে আছিল, তই কি কেনেকে বুঝাবি বাৰু? হোৱাট ইজ দ্য বেষ্ট ওয়ে? ভাব রিজাল্টেন্টটো এইফালে আছে, দেখিছনে এইফালে, এই ডাইরেকশনটো বুঝাবি কেনেকে? এনেকে বুঝাবি নেকি যে নাই নাই এইফালে আছে এইফালে আছে এইফালে আছে এইফালে আছে? কেনেকে বুঝাবি? এইটো বুজোৱাৰ কনচেপ্টটো হ'ল আমি এই এংগেলটো উলিয়াই দিম, এইটোক আমি নাম দিম আলফা। এই এংগেলটোৰ ভেলুটো উলিয়াম, যদি এই এংগেলটোৰ ভেলুটো উলিয়াব পাৰোঁ, ফৰ এক্সাম্পল ধৰি লওঁ এইটোৰ ভেলু হৈ গ'ল 230, এজিউম কৰি ধৰি ল'লোঁ ৰিজাল্টেণ্ট আৰৰ এংগেলটো হৈ গ'ল আলফাৰ ভেলু হ'ল 30°। এতিয়া আমি মানুহ এজনক ধুনীয়াকৈ বুজাব পাৰিম কেনেকৈ, যে এই আৰ বোলা ভেক্টৰটোৱে পি বোলা ভেক্টৰটোতো এনেকৈ আছিল, পি বোলা ভেক্টৰটোৰ লগত আৰ বোলা ভেক্টৰটোৱে 30° এংগেল কৰি ওপৰলৈ এইম কৰি আছে। এই আৰ বোলা ভেক্টৰটোৱে পি ভেক্টৰৰ লগত 30° এংগেল কৰি এইফালে এইম কৰি আছে, ওপৰলৈ এইম কৰি আছিল। যদি এই এংগেলটো কৈ দিব পাৰি মানুহজনে ক্লিয়াৰলি বুজি পাব যে অ' ভেক্টৰটো কোনফালে আছিল, তেওঁ গম পাই দিব। গতিকে আমি কোনোবা এটা ভেক্টৰৰ ডাইৰেকশ্যন বুজাবলৈ হ'লে জেনেৰেলি আমি তাক এংগেলেৰে এক্সপ্ৰেছ কৰোঁ। এতিয়া এই এংগেল যিটোক মই ইয়াতে নাম দিছোঁ আলফা, আলফাৰ ভেলুটো আমি এতিয়া উলিয়াম কেনেকে? হোৱাট ইজ দ্য ফৰ্মুলা, কেনেকে আমি উলিয়াম? হ'ব, এতিয়া আমি সেইটো দেখুৱাম। তাৰ কাৰণে তহঁতে কপিৰ ওপৰত লিখি লওঁ, ডাইৰেকশ্যন অফ ৰিজাল্টেণ্ট ভেক্টৰ আৰ, এইটো লিখি লওঁ কপি উলিয়াই, ডাইৰেকশ্যন অফ ৰিজাল্টেণ্ট ভেক্টৰ আৰ, আৰ বোলা ভেক্টৰটো ডাইৰেকশ্যন কি? তাৰ কাৰণে আমি এই আগৰ পিকচাৰটোৱে ড্ৰ কৰি লওঁ এনেকৈ। এইটো আছিলে এ বি চি ডি ই, এই এংগেলটো যদি এইটো থিতা আছিল, এই এংগেলটো থিতা, এইটো কিউ আছিল, গতিকে এইটো অলছো কিউ হ'ল। এতিয়া আমাক আলফাৰ ভেলু লাগে, আলফা, ৰিমেম্বাৰ, আমাক লাগে আলফাৰ ভেলু। ফৰ্মুলাটো কি হ'ব? তহঁতে ভিতৰ এই ট্ৰায়েংগলটো ল'বি, এ চি ই, এই ট্ৰায়েংগলটো ল'বি, ফ্ৰম ট্ৰায়েংগল এ চি ই, ইয়াৰ টেন আলফা উলিয়াবি, টেন আলফা, টেন আলফা কাক ক'ব? টেন আলফা হ'ল পাৰপেণ্ডিকুলাৰ ডিভাইডেড বাই বেছ, টেন পাম আমি। পাৰপেণ্ডিকুলাৰ মানে হ'ল চি ই, বেছ মানে হ'ল এ ই, হ'ল চি ই টু চি ই এ ৰাখ, এ ইৰ জেগাত এ ই মানে এ বি প্লাছ বি ই, আমি সেইটো লিখিব পাৰোঁ এ বি প্লাছ বি ই হ'ল। এতিয়া চি ই মানে কি? চি ই টো লাষ্ট ক্লাছত চা চি ইৰ ভেলু উলিওৱা আছে, চি ই ইকুৱেল টু আছিল কিউ চাইন থিতা, তহঁতে ভালকে চা লাষ্টৰ ক্লাছত চাবি, চি ই মানে আছিলে কিউ চাইন থিতা, ছেকেণ্ড ক্লাছটোত আছে। আৰু এ বি মানে হ'ল, এ বি মানে হ'লে পি বোলা ভেক্টৰটো লেংথ, তাৰমানে পি বোলা ভেক্টৰটো মেগনিচিউড, তাৰমানে মেগনিচিউড অফ পি, মেগনিচিউড কেনেকৈ লিখে? ওপৰত ভেক্টৰ চাইন নিলিখা মানেই জানিবি যে আই এম ৰাইটিং দ্য মেগনিচিউড, ওপৰত ভেক্টৰ চাইন নিলিখা মানেই জানিবি যে মই মেগনিচিউডটো লিখি আছোঁ, হৈ গ'ল। নেক্সট বি ই, বি ই মানে হ'ল এইটো ইয়াৰ পৰা ইয়ালৈ, বি ইটো মই লাষ্ট ক্লাছত উলিয়াই দিছিলোঁ, চাবি বি ই মানে কি আছিল জান? কিউ কছ থিতা, গতিকে তহঁতে টেন আলফা পাই বুলি, কিন্তু আমাক টেন আলফা নালাগে, আমাক আলফা লাগে। আলফাটো বিশেষ কেনেকৈ জাননে? এই টেনটো এইফালে নিব লাগিব, তহঁতে মেথছত পাবিগৈ, মেট্ৰিকত হয়তো পোৱা নাই, বা কিছুমানে এডভান্সত পাবও পাৰোঁ,
টেন টু এফ হলে এনেকে লিখে, ইনভার্সত লিখে, টেন ইনভার্স এই বুলি কয়, কিউ সাইন থিটা ডিভাইডেড বাই পি প্লাস কিউ কস থিটা, ফিনিশ। এইটোৱে হৈ গ'ল তহঁতক লগা আলফাৰ ভেলু। এইটো একেবাৰে ধুমধাম লিখি প্ৰেক্টিচ কৰি দিবি, হ'ল। এতিয়া সমস্যা হ'ল, এই ইমান ডাঙৰ বস্তুটোৰ মিনিং কি? এইটো দেখাত এংগুল এটাহে ওলাব লাগিছিল, সেই 30 ডিগ্ৰী ওলাব লাগিছিল, 45 ডিগ্ৰী ওলাব লাগিছিল, সেইটো নোলাই ইমান ডাঙৰ ভেলু এটা কি ওলাল? এইটোৰ অৰ্থ কি, মিনিং কি? হোৱাট ইজ দ্য মিনিং অফ দিছ ফৰ্মুলা? এইটো মই অত যেন লাগে ন। ঠিক আছে, মই বুজাই দিছোঁ ভালকৈ চবে। প্ৰথম কথা হ'ল, মই এইটো বাৰু এইটো লিখি ল'লোঁ, তহঁতে এইটো লিখি ল'বি, মই এইটো মই বাৰু এইটো হেৰি কৰি দিম, মুচি দিম, এইটো এইটোত কনচেপ্ট কৰিম। চাবি, মই এটা চিম্পল এক্সাম্পল দিম, ফটকে বুজি পাৰিবি, ভালকৈ মন দি চাবি। কিউ এনেকৈ লিখা মানে আমি এই কিউ বোলা ভেক্টৰটো মেগনিচিউড লিখি আছোঁ। ধৰি লওক কিউ মেগনিচিউড চে 5, মই তহঁতক এটা এক্সাম্পল দিছিলোঁ, এইটো ধৰি লওক 5 মেগনিচিউড। সাইন থিটাৰ ভেলু, এইটো থিটাৰ ভেলু ধৰি লওক চে 60 ডিগ্ৰী, ধৰি ল'লোঁ 60 ডিগ্ৰী, হ'ল। তাৰমানে পি আৰু কিউৰ মাজৰ এংগুলটো 60 ডিগ্ৰী বুলি তহঁতক কৈছে, কাৰণ মই অলৰেডি কৈছোঁ থিটাৰ ভেলু তহঁতক দিয়া থাকিব লাগিব, আৰু সেইটো দি দিছে ধৰি লৈছে 60 ডিগ্ৰী। পি মানে হ'ল ইয়াৰ পৰা ইয়ালৈ লেংথটো, এইটোতো তই জানিবই লাগিব, ধৰি লৈ এইটো হৈ গ'ল 10। আকৌ কিউ, কিউ মানে হ'ল ইয়াৰ মেগনিচিউড, তাৰমানে 5 কছ, কছ থিটাৰ ভেলু 60 ডিগ্ৰী, 5 সাইন 60 মানে √3/2, 10 + 5 কস 60 মানে হ'ল আকৌ তহঁতৰ হাফ, হ'ল। এতিয়া হ'ল, ধৰি লৈ এই গোটেইখিনি কেলকুলেট কৰি, এই গোটেইখিনি কেলকুলেট কৰি এজিউম কৰ যে এইখিনি কেলকুলেট কৰি তই বোলে √3হে পালি, মানে ধৰি লওঁ এক্সাম্পলৰ কাৰণে যে এইখিনি কেলকুলেট কৰি আমি √3 পালোঁ, তাৰমানে ফাইনেলি কি হ'ল, 10 α = √3 পাই গ'লি। 10 α যদি √3 হয়, আলফাৰ ভেলু কিমান হ'ব সেইটোতো উলিয়াবই পাৰিবি তহঁতে, পাৰিবিনে নোৱাৰ? এইটো কিমান হ'ব, এইটো 60 ডিগ্ৰী নহ'ব জানো, কাৰণ আমি জানো 10 60 ডিগ্ৰী মানেহে হ'ল √3, হৈছে। যদি 10 60 ডিগ্ৰী মানে √3 হয়, ইয়াৰ অৰ্থ হ'ল আলফাৰ ভেলু 60 ডিগ্ৰী, সেইটোৱেই। আচলতে বস্তুটো দেখাত ডাঙৰ যেন লাগে, এইটো বিৰাট ডাঙৰ যেন লাগে, ভেলু পাতি দিয়াৰ পিছত তহঁতে অট'মেটিকেলি এংগুলৰ ভেলুটো ইজিলি উলিয়াব পাৰিবি, সেই কনচেপ্টটো কৈছে তহঁত। ধৰি লওক বোলে মই এইটো কেলকুলেট কৰি 1হে পালি, একদম ধৰি লওক যে বোলে এইটো 1 পালি, যদি এইটো 1 পাওঁ আলফাৰ ভেলু কিমান হ'ব, 45 ডিগ্ৰী, এনেকৈ ইজিলি তই এংগুল উলিয়াব পাৰিবি, সেইটো কৈছে। গতিকে আমি এতিয়ালৈকে কি কি পালোঁ চা, ৰিজাল্টেণ্ট ভেক্টৰটো মেগনিচিউড পালোঁ, আৰু ৰিজাল্টেণ্ট ভেক্টৰটোৱে কিমান এংগুল কৰিব, কোনটো ডাইৰেকশ্যনত থাকিব, ডাইৰেকশ্যনটো আমি এই এংগুলৰে ৰিপ্ৰেজেণ্ট কৰোঁ আলফা, এই আলফা কেনেকৈ উলিয়াব লাগে মই তহঁতক ফৰ্মুলাটো উলিয়াই দেখুৱাই দিম, এইটো হ'ল। এইখিনি তহঁতে মনত ৰাখিব লাগে। এতিয়া আমি এইবিলাক ফৰ্মুলা এপ্লাই কৰি নিউমাৰিকেল কেনেকৈ কৰে আমি সেই বস্তুটো ষ্টাৰ্ট কৰিম। মই দুটামান চিম্পল নিউমাৰিকেল দিম, তাৰপিছত আমি বেলেগ বস্তু পঢ়িম, কাৰণ লাহে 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 টান কৰি লাহে লাহে হেভি নিউমাৰিকেলবিলাক কৰিম, বিগিনিঙতেই নকৰোঁ, নহ'লে তহঁতে টান পাবি, তহঁতে কনফিডেঞ্চ নোহোৱা হৈ যাব। গতিকে আমি লাহে লাহে গ্ৰেজুৱেলি যিমানে সময় গৈ থাকিব লাহে লাহে আমি হায়াৰ লেভেলৰ নিউমাৰিকেলবিলাক কৰিম, হ'ব। অ'কে, এতিয়া চাবি আমি ইয়াত ইজিয়েষ্ট নিউমাৰিকেল কেনেকৈ কৰিব পাৰি। কিন্তু নিউমাৰিকেল কৰাৰ দিয়াৰ আগতে মই তহঁতকে খুব দৰকাৰী কথা এটা কওঁ, ভালকৈ মন দি শুনি ল, তহঁতে ছায়েন্স লৈছ, কিয় লৈছ? মেক্সিমাম ল'ৰা ছোৱালীৰে এইম হ'ল হয় মেডিকেল
নহলে ইঞ্জিনিয়ারিং হল, কিন্তু মেডিকেল আর ইঞ্জিনিয়ারিং যদি তহতে এইম করিস হই সিরিয়াসলি তেতিয়াহলে তহতে ফিজিক্সর নিউমারিকেল পারিবই লাগিব। ফিজিক্সর নিউমারিকেল যদি নোৱাৰ জানিবি যে তহতে বা এভয়েড কর জানিবি যে তহতে মেডিকেলও নেপাও ইঞ্জিনিয়ারিংও নেপাও। মেডিকেল বা ইঞ্জিনিয়ারিং টার্গেট করবলে হলে তহতে ফিজিক্সর নিউমারিকেল পারিবই লাগিব। আর এই নিউমারিকেল কেতিয়াও ভয় নকরিবি, ফেস করবই লাগিব। তই ভয় করে যদি পিছুয়াই যাও তেতিয়াহলে তই যুদ্ধ জয়লাভ করব নোৱাৰিবি, তই যুদ্ধ জিকিব নোৱাৰিবি। গতি ইউ হ্যাভ টু ফেস দ্য নিউমারিকেলস, যুঁজি থাকিব লাগিব, লাগি থাকিব লাগিব, ফাইনালি পারি যাবি। এভয়ডিং অ্যাটিটিউড হলে ফেস কর তেতিয়াহে পারিবি। আর আজির যুগত নিউমারিকেল ফিজিক্স অলমোস্ট 100% নিউমারিকেলই আহে। এনি এন্ট্রান্স এক্সামস ফিজিক্সর নিউমারিকেল 100%, কেতিয়াবাহে একটা দুটা থিওরিটিক্যাল কোয়েশ্চন আহে কনসেপচুয়াল, নহলে সব নিউমারিকেলই আহে। আজিকালি তো ম্যাক্সিমাম নিউমারিকেল আহে, বেলেগ বস্তু নাই। এতিয়া নিউমারিকেল কেনেকে ফেস করব লাগবে, মই প্রথমতে ইজিয়েস্ট নিউমারিকেল এটা দিও, তাতে লিখিবলে স্টার্ট কর। এটুয়ে লিখ নিউমারিকেল এটা, টু ফোর্সেস আর টু ফোর্সেস অফ 10 নিউটন এন্ড 10 নিউটন আর অ্যাক্টিং অন এ বডি এট এন অ্যাঙ্গেল অফ 60 ডিগ্রি, ক্যালকুলেট দ্য ম্যাগনিটিউড অফ রিজাল্টেন্ট ফোর্স। বাস লিখি লো হল, এতিয়া এই নিউমেরিকেলটো কৈছে কি ভালকে মন দে। এই নিউমেরিকেল পড়ার বেলেগ বেলেগ মেথড আছে, কিন্তু মই মোৰ টেকনিক এটা কওঁ। মোৰ টেকনিকটো হ'ল মই এটা সদায় পিকচাৰ এটা আঁকো, তহঁতেও বেটাৰ এটা পিকচাৰ আঁকিবি, তেতিয়া চিনেৰিঅ'টো ক্লিয়াৰলি বুজি পাই যাবি যে কি ঘটনাটো কৈছে। তহঁতক কৈছে বডি এটা আছে, বডিটোৰ ওপৰত দুটা ফোৰ্চে এক্টিং কৰিছে, ঠেলিছে, বডিটোক দুটা ফোৰ্চে ঠেলিছে। এটা ধৰি লৈ এইফালে আছে F1 10 নিউটন আর এটা এইফালে ঠেলিছে F2 নাম দে, সেটো হয়ে গেল 10 নিউটন। আর এই ভেকোর দুটা মাজর অ্যাঙ্গেল কইছে 60 ডিগ্রি, মানে থিটাটো দি দিছে 60 ডিগ্রি। এতিয়া তহঁতক যদি এই দুটাই ঠেলিছে, এটাই যদি এইপিনে ঠেলে, এটাই যদি এইপিনে ঠেলে, এইটো মাজে দিয়ে যাব, রিজাল্টেন্ট ফোরটো ভ্যালু কিমান হবো তহঁতক উলিয়াব দিছে। রিজাল্টেন্টটো এনে যদি প্যারেলেলোগ্রাম লো এপ্লাই করলে তহঁতে এইটো পাবি, এনেকুৱা হব, এইটো মাজে দিয়ে যাব, দিস ইজ দ্য রিজাল্টেন্ট ফোর্স এফ। এই F2-এ তহঁতক লাগে, এফৰ ম্যাগনিটিউড মানে ইয়াৰ পৰা ইয়ালৈ লেংথটো কিমান হব তহঁতক উলিয়াব দিছে। সিম্পল, তহঁতক কৈছে পিকচাৰটো দিয়া আছে, তাৰপৰাই তহঁতে পাৰিবি কোনটো ফৰ্মুলা এপ্লাই কৰিবি। যেতিয়া দুটা ভেক্টৰৰ মাজত এংগল থাকে, যেতিয়া এংগল থাকে সদায় তহঁতে এই আর ইকুয়েলটো রুট ওভার P² + Q² মই দিয়া ফর্মুলাটো পাতিবি। কিন্তু যদি এংগল নাথাকে, সেম ডাইরেকশনত আছে, একো নাভাবিবি, ডাইরেক্ট এড করে দিবি, টোটেলটো উলাই যাব। আর যদি দুইটা ভেক্টর উপরীত ডাইরেকশনত আছে, তেতিয়াহলে মাইনাস করে যাবি, ডাঙরটো পা সরুটো মাইনাস করবি,
খেল খতম, এনসার লাগে। কিন্তু যদি সেম ডাইরেকশনতো নাই, উপরিতটো নাই, বেলেগ বেলেগ এঙ্গুলত আছে, এটা এনেকে আছে এটা এনেকে, তেতিয়া তহঁতে এই ফর্মুলাটোহে এপ্লাই করবি সদায়। এইটো আর ইজ ইকুয়াল টু রুট ওভার পি স্কোয়ার প্লাস কিউ স্কোয়ার প্লাস টুয়াইস পি কিউ কস থিটা। এইটো একটা হল। এতিয়া এইটো যদি এপ্লাই করো, রিজাল্টেন্ট ফোরটুক আমি এফ নাম দিছো, তাৰমানে আৰৰ জায়গাত এফ লিখি, পিৰ জায়গাত, পিৰ জায়গাত এফ ওয়ান লিখি, কিউ জায়গাত এফ টু লিখি, টুয়াইস এফ ওয়ান এফ টু কস 60 ডিগ্রি হল। এতিয়া তহঁতে এটা কাম কর, এইপিনে চা, ভেলুবিলাকো পাতিব পারো নেপাতিবও পারো। তহঁতে এটা কথা জানো যে এফ ওয়ান ইজ ইকুয়াল টু এফ টু, কারণ 10 নিউটন 10 নিউটন সেম, বিটা এনেকেও পাতিব পারো। এইটো এফ ওয়ান পাতিলি, এইটো এফ ওয়ানে পাতি দেখ, কারণ এফ টু ইজ ইকুয়াল টু এফ ওয়ান, এইটো টুয়াইস এফ ওয়ান ইন্টু এফ ওয়ান, তাৰমানে এফ ওয়ান স্কুয়ার কস 60 মানে হাফ, টু আর টু ক্যান্সেল গল, তহঁতে পাবি 3 f1 স্কুয়ার, এই স্কুয়ারটো বাহির কর, তহঁতে পাবি এফ ওয়ান রুট ওভার 3। এফ ওয়ানের ভ্যালু কিমান? 10, গতি 10 √3 ফিনিশ, এনসার ওলাই গেল, এইটো ইমান নিউটন। সিম্পল নিউমেরিক্যাল প্রথমটো মই তহঁতক ইজিয়েস্ট দিছো, যাতে মিনিংটো কি তহঁতে বুঝি পাও, তার কারণে এইটো দিয়া গেছে, হয়েছে। এতিয়া এইটো নিউমেরিক্যাল পাতি ল, তহঁতে নিজে করবি। হল, ওকে, আচ্ছা এতিয়া আমি নেক্সট নিউমেরিক্যাল কোন মান, কিন্তু এবার আমি টাফ নিউমেরিক্যালটা করিম, কারণ এটা জানিবি ইজি নিউমেরিক্যাল কেতিয়াও নাই, টাফ নিউমেরিক্যালই আহিব। এতিয়া টাফ নিউমেরিক্যালটো এনেকুৱাকে লিখ, এনেকুৱা লিখ, টু ইকুয়েল কোর্সেস হ্যাভ দিয়ার রিজাল্টেন্ট ইকুয়েল টু ওয়ান অফ দেম ক্যালকুলেট অ্যাঙ্গেল বিটুইন দ্য টু ফোর্সেস। আগতে লিখিল হল। এটা এই ল্যাঙ্গুয়েজটো বুঝি পাই বড় টান টান, যে এইটো কইছে কি, এইটো রিয়েল ধুনিয়া অঙ্ক, কারণ এইটো অঙ্ক জে ই ই মেইনসত আহিছিল, ইঞ্জিনিয়ারিং এন্ট্রেন্সত আহিছিল, গতিকে এইটো অবভিয়াসলি ল্যাঙ্গুয়েজটো দেখিলেই গম পাই যে এইটো পটকে বুঝি নাপায় খেলটো কি কৈছে, নহয়নে? ঠিক আছে, মই মিনিং বুঝাই দিম, চাবি হা, এইবিলাক ইঞ্জিনিয়ারিং এন্ট্রেন্সত আহিছিল, জে ই মেইনসত আহিছিল, এইটো এইটো কৈছে এনেকুৱা গোটেইটো। বডি এটা আছে, তার উপর দুটা ফোর্স আছে, ধরি লো এইটো এটা আর এইটো এটা, টু
ઇક્વલ ફોર્સિસ તમને એ ટુ આર એ ટુ ઇક્વલ તમને એફ વન ઇઝ ઇક્વલ ટુ એફ ટુ એટલે એક નંબર ક્વેશ્ચન તમને બાય ગિવન કન્ડિશન તો કહેતા દીસે એફ વન ઇક્વલ ટુ એફ ટુ ઇટિયા નેક્સ્ટ લાઇન ટુ પોર હેવ ડિયર રિઝલ્ટેન્ટ ઇહોટો જીટુ રિઝલ્ટેન્ટ રિઝલ્ટેન્ટ મો અલમ કતો લખીશું ধরিল রিজাল্টেন্টটুক মই এফ বুলি কলো এফ ওয়ান আর এফ টু রিজাল্টেন্ট যেটো এফ হ্যাভ দিয়ার রিজাল্টেন্ট ইকুয়াল টু ওয়ান অফ দেম এই এফ টু এ টু বা এ টু যিকোনো এটার ইকুয়াল তাৰমানে চা এফ ওয়ানই হোক বা এফ টুই হোক তার ইকুয়াল টু হয়ে গেল তন্ত্রের এফ রিজাল্টেন্ট টু ইকুয়াল বুলি কৈছে তাৰ মানে তিনিটা সমান ইকুয়াল এতিয়া তহতক উলিয়াব দিছে এই ফোর দুটা যে দুটা তো এপ্লাই করেছ এইটো আর এইটো এই দুইটার মাজৰ অ্যাঙ্গেলটো উলিয়াব দিছে তাৰমানে এই এফ ওয়ান আর এফ টু মাজৰ অ্যাঙ্গেল যেটুক আমি থিটা বুলি কওঁ তহতক এই থিটাটো উলিয়াব দিছে থিটার ভ্যালু কিমান হল চাবি দে কেনেকুৱা ইন্টারেস্টিং নিউমাৰিকেল আমি এড কৰিম এতিয়া চাবি প্ৰথম কথা হ'ল আমি এইটো যিহেতু অ্যাঙ্গুলত আছে একেটা লাইনত নাই দুইটা চার্টেন অ্যাঙ্গুলত আছে এতিয়া এই অ্যাঙ্গুলটো উলিয়াব দিছে তাৰমানে আমি অ্যাঙ্গুলৰ ফৰ্মুলাটো পাতিব লাগিব এইটো পাতি R is equal to root over P square plus Q square plus twice P Q cos theta. আৰু জেগাত পাতি দিম আমি F. P ৰ জেগাত পাতি দিম আমি F1, F2, twice f1 f2 cos theta ये तो ना कोई से f is equal to f1 ताने f1 और लगा तो f पति बो पारो f2 लगा तो f ही पति बो पारो कान f2 is equal to f ही तो लेके हमें finally ये तो है ना के पाकू f f1 और लगा तो f पति f2 लगा तो f पति twice f f তাহলে f square cos theta এই f square বিলাক এই দুটা আছে twice f square f square কিটা আমি কমন লম f হব 2 plus 2 cos theta হল এইফালে এফ আছে এফ এফ কেনচেল যাব ওয়ান হব টু প্লাস টু কস থিটা হল এখানে লিখি লোক জলদি এতিয়া আমি ইয়াৰপৰা আমি এইটো স্কুৱেৰ কৰিম ইয়াক এই ৰুট অভাৰটো আমি আঁতৰাব লাগিব আঁতৰাবলৈ দুইফালে স্কুৱেৰ কৰি দিম স্কুৱেৰ কৰিলে ওৱান টু ওৱানেই থাকিব কিন্তু ইয়াৰ স্কুৱেৰটো নাইকিয়া হৈ যাব টু প্লাছ টু কছ থিটা আমি এইটো স্কুৱেৰিং বুলি লিখি দিওঁ দে স্কুৱেৰিং হ'ল এই টুটো এইফালে লৈ আন মাইনাছ ওৱান হ'ব ইয়াৰ পৰা তহঁতে পাবি কছ থিটা ইজ ইকুৱেল টু মাইনাছ হাফ কস থিটা যদি মাইনাস হাফ হয় থিটার ভ্যালু কিমান হব ডু ইউ হ্যাভ এনি আইডিয়া থিটার ভ্যালু কিমান হব বাৰু জানো থিটার ভ্যালু হব 120 ডিগ্রি থিটা ইজ ইকুয়াল টু 120 ডিগ্রি এইটো হৈ গ'ল তোমাৰ অ্যানসার এইটো হৈ গ'ল তোমাৰ অ্যানসার থিটা 120 ডিগ্রি এইটো লিখিলো এতিয়া আমি গোটেই বস্তুটো এনালাইসিস কৰোঁ 120 কেনেকৈ মাইনাছ হাফ মানে 120 কেনেকুৱা কিয় পালোঁ সেইবিলাকো মই তহঁতক বুজাম পিছত আগতে আমি চাওঁ এই ফৰ্মুলাটোৰ অৰ্থ কি তাৰমানে থিটাৰ ভেলু 120টোতো বিৰাট ডাঙৰ এংগুল এইটো থিটাটো তাৰমানে ছবিমতে হোৱা নাই ইয়াতোতো এইটোতো বহুত সৰু এংগুল থিটাৰ ভেলু 120 মানে মিনিং কি
আগতে আমি সেইটো চাওঁ, আৰু ওৱান মাইনাচ হাফ মানে 120 কিয়, সেইটো মই পিছত ট্ৰাই কৰিম, বুজাই দিম, চিন্তা কৰিব লাগে। কিছুমানে জানো সেইটো, কিন্তু যাৰ এডভান্স মেথছ আছে তহঁতে জানো, কিন্তু বহুত ল'ৰা ছোৱালীয়ে ওৱান কচ থিতা ইজিকেল টু ওৱান কচ 120 মানে কিমান বহুতে নাজানে, মই বুজাই দিম, চিন্তা নকৰিব, মই বুজাই দিম আজি। এতিয়া তাৰ আগতে চাওঁ 120 মানে এই ছবিটোৰ মিনিং কি, আগতে সেইটো বুজাই দিম চাবি। সেইটো চাবি 120 মিনিং কি মই বুজাই আছো। এটা ভেক্টৰ আছে ইপিনে F1, এনেকুৱা এটা পিক্সাৰ ৰাখিলে আমি পাম এইটো 90 ডিগ্ৰী, হ'ল এইটো 90 ডিগ্ৰী পাম। এতিয়া চাবি তলত তিনিটা ভাগ কৰিম ইফালে চাবি, এটা এইটো আৰু এটা এইটো, 30 30 30 হ'ব। এতিয়া 120 মানে মিনিং হ'ল এইটো, কিয় 120, এইটো হ'ল 90 আৰু এইটো 30, ইয়াৰ পৰা ইয়ালে এইটো 120, ইয়াৰ পৰা ইয়ালে, কাৰণ এইটো 30 30 30 এইবিলাক চব 30, গতিকে এইটো 30 হ'ব, গতিকে এইটো হৈ গ'ল 120। দিয়ক ৰাখি আঁকি দিছোঁ। এতিয়া F1 ইকুৱেল টু F2, তাৰমানে এইটো যিমান লম্বা এইটো সিমানেই লেংথটো সমান, তাৰমানে এইটোৱে হৈ গ'ল তহঁতৰ F2। এতিয়া তহঁতক কৈছে এইটো আৰু এইটো অলৰেডি ইকুৱেল বুলি কৈ দিছে, আৰু তহঁতক আৰু এটা কণ্ডিশ্যন কৈছে, ইহঁত দুটাৰ যিটো ৰিজাল্টেণ্ট, ৰিজাল্টেণ্টটো ইহঁতৰ সৈতে ইকুৱেল, 120 যদি হয়, ভালকৈ মন দে, এইটো আৰু এইটোৰ মাজত এংগুল যদি 120 হয়, 120 হয়, জানিবি যে F1 আৰু F2 যিটো ৰিজাল্টেণ্ট তিনিওটা কিন্তু একজেক্টলি ইকুৱেল হ'ব বুলি অংকটোত কৈ দিছে। হয়নে বাৰু আমি চেক কৰি চাম। আমাৰ প্ৰথম কথা চাচোন, এইটো আৰু এইটো ছেইম অৰ্ডাৰত আছেনে? এইটো আৰু F1 আৰু F2 ছেইম অৰ্ডাৰত কেতিয়াও নাই। ছেইম অৰ্ডাৰ নিম কেনেকৈ জানো, পেৰেলেলোগ্ৰাম এটা আঁকিম লাইক দিছ, হা আঁকি এইটো এনেকৈ আঁকিম, এইটো প্যারালোগ্রাম, এইটো যদি এইটো যদি F2, জানিবি যে এইটো F2, এইটো F2 হলে এইটো F2 হল। এতিয়া চা দিস দিস সেম অর্ডার, এতিয়া তোমাদের রিজাল্টেন্টটো লাগে, রিজাল্টেন্টটো হয়ে গেল এটা, আর রিজাল্টেন্টটোক আমি F নাম দিছি, হয় না, দেখ কোসাইন বহাই দিম দে। এতিয়া আমি প্ৰুফ কৰিব লাগে F1 আৰু F2 লেংথ যদি ইকুৱেল হয়, F ইয়াৰ লেংথটো এই দুইটাৰ সৈতে ইকুৱেল বুলি প্ৰুফ কৰিলেই হ'ল, হ'ব, কাৰণ আমাক কৈছিলে F1 ইজিকেল টু F2 ইজিকেল টু F, হয়নে নহয় চাওঁ। চাবি এই এংগুলটো চাচোন, ইয়াৰ পৰা ইয়ালৈ এইটো 60 ডিগ্ৰী, এইটো যদি 60 ডিগ্ৰী, এইটো 60 ডিগ্ৰী হ'ল, এই লাইনডাল এই লাইনডাল ইকুৱেল, আমাক কৈ দিছে F1 টু ফোর্সেস হ্যাভ ইকুৱেল, দুইটা হ্যাভ ইকুৱেল ম্যাগনিচিউড, টু ইকুৱেল ফোর্সেস, দুটা ফোর্স অলরেডি ইকুৱেল আছে, তাহলে F1 আর F2 ইকুৱেল আছে, তাহলে ইয়াপা ইয়ালে লেখ, ইয়াপা ইয়ালে লেখ ইকুৱেল আছে। এতিয়া এই ট্রায়াঙ্গলটো চা, তাহলে এইটো আর এইটো যদি ইকুৱেল হয়, তাহলে এইটো আইসোসেলিস ট্রায়াঙ্গল, আইসোসেলিস ট্রায়াঙ্গল যদি হয়, এই লাইনডাল আৰু এই লাইনডাল যদি ইকুৱেল হয়, তেতিয়াহ'লে তহঁতে জান যে এই এংগুলটো, এই এংগুলটো আৰু এই এংগুলটো ইকুৱেল হ'বই লাগিব, ইকুৱেল হ'বই লাগিব, এইটো এংগুল আৰু এইটো এংগুল ইকুৱেল হ'বই লাগিব আইসোসেলিস ট্ৰায়াংগুলৰ। এই এংগুলটো যদি 60 হয়, এই দুটা কিমান হ'ব, ইকুৱেলি ডিভাইড কৰিলে কিমান হ'ব, ইয়াতো 60 থাকিব, ইয়াতো 60 থাকিব,
তাহলে ইয়ার অর্থ হলো এটা একটা ইকুইলেটারাল ট্রায়াঙ্গেল। যদি ইকুইলেটারাল ট্রায়াঙ্গেল এই লাইন ডাল ইকুয়াল টু এই ডাল, এই ডাল ইকুয়াল টু এই, তাহলে ইয়ার অর্থ হলো এফ ওয়ান ইজ ইকুয়াল টু এফ টু ইজ ইকুয়াল টু এফ। বুঝি পাব লাগিব, এইটো এন্ট্ৰেন্সত আহিছে, এনেকে তহঁতে আইনৰ নিচিনা ক্লিয়াৰ হ'ব লাগিব এইটো ঘটনা কৈছে। হ'ল, এতিয়া মই তহঁতক মেথছৰ আইডিয়া অলপমান দিওঁ, ত্ৰিগনমেট্ৰি অকণমান আইডিয়া শিকাই দিওঁ তহঁতে। নেক্সট ক্লাছলৈকে তহঁতে এটা এইটো কাম কৰিবি, টেবুলখন, এই টেবুলখন যেনে তেনে তহঁতে ঘৰত আজিয়ে বনাবলৈ ষ্টাৰ্ট কৰ। এই টেবুলখন এইটো আহিলে জিৰ' ডিগ্ৰী চাইন 30 নহয়, প্ৰথমে আমি জিৰ' লওঁ, 0 ডিগ্ৰী, 30 ডিগ্ৰী, 45 ডিগ্ৰী, 60 ডিগ্ৰী, তাৰপিছত 90। সাইন কস টেন কট সেক কসেক, এই টেবিলখন তহঁতে যেনে তেনে আজি বনাবি, আজি যেনে তেনে প্ৰেক্টিচ কৰ। তহঁতে ভাবোঁ এই টেবুলখন বৰ টান, কিন্তু মই এটা বেলেগ টেকনিকত এইটো কৰোঁ, তহঁতক মই আইডিয়াটো শিকাইছোঁ। তহঁতে অকল এই 1 নম্বৰ লাইনটো মনত ৰাখিলে বাকীখিনি ইজিলি ওলাই যাব, অকল ফাৰ্ষ্ট লাইনটো তহঁতে মনত ৰাখিব পাৰিলে। ফাৰ্ষ্ট লাইনটো কি হ'ব চা, তহঁতে জান যে চাইন 0 মানে 0, চাইন 30 মানে হাফ, চাইন 45 মানে 1/√2, চাইন 60 মানে √3/2, আৰু চাইন 90 মানে 1। এই লাইনটো মনত ৰাখিব পাৰিলে বাকীখিনি ইজিলি ওলাই যায়। ইয়াৰ এটা ইম্পৰ্টেণ্ট পইণ্ট মনত ৰাখ, সেইটো বহুতে নেভাবে, তহঁতে এতিয়াৰ পৰা ভাবিব লাগিব। চাইন 0 মানে 0, চাইন 30 মানে হাফ, হাফ মানে কিমান, 0.5, এইটো একচুৱেলি 0.5, 1/√2 মানে 0.7, তাৰমানে এইটো 0। গতিকে তহঁতে চা, যিমানে এংগল বাঢ়ি বাঢ়ি গৈ আছে এই ভেলুবিলাকো এইপিনে বাঢ়ি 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 গৈ গৈ মেক্সিমামটো 1, চাইনৰ মেক্সিমাম ভেলু 1। তাৰমানে চাইনত ইম্পৰ্টেণ্ট বস্তুটো হ'ল, জিৰ'ৰ পৰা যিমানে এংগলটো বাঢ়ি যাব চাইনৰ ভেলুটো বাঢ়ি বাঢ়ি গৈ থাকে। এই বস্তুটো যেনে তেনে তহঁতে মনত ৰাখিবি, আৰু চাইনৰ মেক্সিমাম ভেলু হৈ গ'ল 1। হ'ল, 2 নম্বৰ, কচৰ টেবুলখন কেনেকৈ মনত ৰাখিবি, কচটো উল্টা, ইয়াত এই বস্তুটো ইয়াত লিখিবি, এইটো ইয়াত লিখিবি, এইটো ইয়াতে লিখিবি, এইটো ইয়াত লিখিবি, আৰু এইটো ইয়াত লিখিবি। হ'ল, তাত যেতিয়া টেন, ডিছ বাই ডিছ, 0/1 মানে 0, ডিছ বাই ডিছ মানে √3, সৰি 1/√3, ডিভাইড কৰিবি ওলাই যাব, তেনেকৈ ডিছ বাই ডিছ মানে 1, ডিছ বাই ডিছ মানে 2, এইটো √3, 1/0, এনিথিং ডিভাইডেড বাই 0 মানে ইনফিনিটি। এনেকৈ গোটেই টেবুলখন নিজে আজি প্ৰেক্টিচ কৰিবি, নহ'লে নোৱাৰিবি ফিজিক্স, এইটো শিকাই দিলোঁ। 2 নম্বৰ, মই তহঁতক খুব ধুনীয়া কিছুমান ফৰ্মুলা শিকাই দিওঁ, খুব ধুনীয়া ফৰ্মুলা। এইটো এডভান্স থকা ল'ৰা ছোৱালীয়ে হয়তো জান, মই নাজানো তহঁতৰ এডভান্সত কি আছে, কিন্তু ফৰ্মুলাটো খুব ইম্পৰ্টেণ্ট। মই 3টামান খুব ধুনীয়া ফৰ্মুলা শিকাই দিম, এনি টাইম সেইকেইটা প্ৰেক্টিচ কৰিবি। এটা হ'ল এইটো, চাইন এ প্লাছ বি, চাইন এ প্লাছ বি মানে হ'ল চাইন এ কছ বি প্লাছ কছ এ চাইন বি, এইটো এনি টাইম মুখস্থ কৰিবি, এনি টাইম এইটো উঠৰ আগত লাগিব। ফিজিক্সত এইটো আটাইতকৈ বেছিকৈ ইউজ হয়, এইটো ডাইৰেক্ট মুখস্থ, আৰু কোনো উপায় নাই, ডাইৰেক্ট মুখস্থ কৰি দিবি, মেমৰিত উঠৰ আগত থাকিব লাগিব,
2 নম্বর sin a minus b exact একে ফর্মুলা প্লাস হলে গান মাইনাস পাতিবি খতম sin a cos b minus cos a sin b হল 3 নম্বর cos a plus b यार लगत की डिफरेंस आई हो जाए कोसर की हो जानो ने मन रखी भी एक एने के लिखी भी कोस ए कोस बी किंतु कोसर देते यार प्लस थके याते माइनस बहुत कोस तो उल्टा बोस तो यानी के साइन उल्टा हो जाए या तो उल्टा माइनस पति भी साइन ए साइन बी नेक्स्ट कोस ए माइनस बी cos a cos b a यार माइनस आसे यार प्लस हो और बेले को चेंज ना sin a sin b आदि तो हमते एक ही नहीं लेके इतिहास प्रैक्टिस कोड़ी भी घरों ये तो केवल बार प्रैक्टिस कोड़ी कोड़ी मनो तक भी किन्हें ये जी टेक्निक ये तो ओहा का सोता मैं एक्सपांड कोड़ी मैं मैथ्स तो मैथ्स हम मान जानी बोले लगे नॉन फिजिक्स नो हार्ड मैं तो हमारे इजी मैथ्स हम मान की कह दें अब आप मैथमेटिक्स ये तो ट्रिगोनोमेट्री हम इन्हें बहुत खाऊं ट्रिगोनोमेट्री बहुत इजी बोस्ट तो मैं बारे एक लग कहने के कोई यूटिलाइज करें मैं की कह दें अब आज मैं तो हमारे एक ने शिकार लो क्लास टू रिव्यू करी भी कैबा बारो रिव्यू करी भी कोई लो सभी तार पिशो बहुत क्लासों में यार पिशो की नहीं करी अब ओके okay.